বৰ্তমান অসমৰ বিহু মঞ্চবোৰত কি হৈছে? কেতিয়াবা বিহু উদযাপন কমিটিয়ে নিমন্ত্ৰণ কৰি অনা গায়ক গায়িকাক অপমান কৰে আৰু কেতিয়াবা উদণ্ড দৰ্শকে গায়ক গায়িকাক লক্ষ্য কৰি মঞ্চলৈ হিল চেণ্ডেল দলিয়ায়। এইবোৰ দৃশ্য বিহু মঞ্চত কোন দিশে গৈছে? তেনে আকৌ ঘটনা এটা হ'ল য'ত হাজত জুবিন গাৰ্গে আৰু জুবিৰ সংগীতানুষ্ঠানত সংগীত পৰিৱেশন কৰি থকা সময়তে কিছুমান উদণ্ড যুৱকে শিল আৰু চেণ্ডেল দলিয়ায়। তাৰ পিছত সেই ঘটনাৰ পিছত জুবিন আৰু জুবলীয়ে মঞ্চত কি মন্তব্য কৰিলে চাওক। মা জুবলী, জুবলীক সবাই মা বুলি পাৰিব আজিকালি, নতুন নামত সেইটো চিনেমা মিশন চাইনৰ ডাইলগ হয়, সেইটো মানে তাৰ লগত লগাই দিলোঁ। মা মা অকণমান দেৰি আগতে কথা এটা কৈ লওঁ দেই, অকণমান দেৰি আগতে ইয়াতে যিখিনি ঘটনা হৈ গ'ল, আপোনালোকে পুলিচলৈ আপোনালোকে লাঠি পা চেণ্ডেলৰ পৰা সব বস্তু দলিয়ালে, সেই গোটেইখিনি যিখিনি পৰিস্থিতি হ'ল, এই কেইজনমান উদণ্ড যুৱকৰ কাৰণে যোনটো পৰিস্থিতি হ'ল, তাৰ ফলত আপোনালোকৰ হাজোৰ নামখিনি ইতিমধ্যে বদনাম হ'ল, কাৰণ চেণ্ডেলত এইটো নিউজ চলিয়ে আছে। এইটোৱেই যদি গতি হয় বিহু আৰু নাথাকিব ভৱিষ্যতলৈ। চি ডি আজিকালি পাইৰেচি হয়, চি ডি নচলে ভৱিষ্যতলৈ, আমাৰ বিহুটো দাগী হৈ গৈ আছে, আৰু এইটোৱে যদি গতি হয় পিছলৈ আপোনালোকে বিহু দেখাটো নাপাবই মঞ্চত, মোবাইলত অকল গান শুনিব লাগিব। গতিকে নিজেই ভাবি চাওক, চৰি আপোনালোকে কৈছে আমি জানো, আপোনালোকে নাই কৰা, আমি প্ৰত্যেকজনক আমি মই কোৱা নাই, সেই কেইজনমান যুৱকে যিসকলে কৰিছে আপোনালোকৰ জেগাৰ নামটো বেয়া হ'ল, গতিকে তেনেকুৱা যুৱকক আচলতে আপোনালোকে প্ৰশ্ৰয় নিদিব, সেইবোৰ আচলতে আহিবই নালাগে, আপোনালোকৰ তেনেকুৱা যুৱক আহিবই নালাগে অনুষ্ঠানলৈ, জেগাটো নাম বদনাম কৰে আৰু বিহু দিনে দিনে বেয়া হৈ গৈ আছে পৰিস্থিতি, হয়নে নহয়? কোনে কোনে কৰিছে তেওঁ হাত দাঙি দিব পাৰিব জানো? পিছফালে গিৰিবলৈ হাত মই মাৰিম তাত, যদি আছে লেকচাৰ মাৰি লাভ নাই, লেকচাৰ কোনো নুশুনে, গান গা কিয় কিয় চেনেল কিয় জ্বলিব, তাক গিৰিমন মাৰিছে কেনে বাই, জোতা মোৰো আছে ভাই, মোৰ আকৌ বেলেগ বেলেগ কালাৰ আছে, লেকচাৰ মাৰি লাভ নাই, একো নাই, সেইটোৱে কথা, সেইটো সেইটো হাজোৰ দুখ হয়, সেই ল'ৰাটো দুখ, সেই ল'ৰাটো একো নাই, হাজোৰ বাকী ৰাইজে চাব লাগিব, চেণ্ডেল লাঠি মাৰিব আছে যদি পিছফালে আহিল হ'ল, মই মাৰিম, মোৰো আছে, গতিকে আপোনালোকে নিজে সকলোৱে ভাবি চাব ভৱিষ্যতলৈ বিহুটো বিচাৰিছে নে নাই বিচৰা, সকলোকে অনুৰোধ জনাইছোঁ নিজৰ বিহুটো নিজে ভালকৈ ৰাখক, আচলতে সব মানুহ ভাল, কিছুমান বেয়া ল'ৰা থাকে, কিছুমান ভাল ল'ৰা থাকে, হয় নহয়? একো নাই, খালি এইটো হ'ব নালাগে, চিধা চিধি কথা,